সকলো বিষয়ৰ সম্পূৰ্ণ ভিডিঅ' আৰু প্ৰশ্ন উত্তৰ নোটছ আদি পাবৰ বাবে প্লে ষ্ট'ৰৰ পৰা এতিয়াই জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰক। ছাত্ৰ ছাত্ৰীসকল, আজি আমি যিটো চেপ্টাৰ যিটো অধ্যায় আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ, সেই অধ্যায়টোৰ নাম হৈছে এচিড, খাৰক আৰু লৱণ। আমি সৰুৰে পৰাই এচিড, খাৰক আৰু লৱণৰ নাম শুনি আছোঁ, কিন্তু এই অধ্যায়টোত আমি এচিড, খাৰক আৰু লৱণক আমি ৰাসায়নিকভাৱে চিনি পাম। অৰ্থাৎ এচিড, খাৰক আৰু লৱণৰ লগত আমি ৰাসায়নিকভাৱে চিনাকি হ'ম। লগতে এচিড, খাৰক আৰু লৱণৰ ৰাসায়নিক ধৰ্মসমূহ, যিবিলাক কেমিকেল প্ৰপাৰ্টিজ, সেই কেমিকেল প্ৰপাৰ্টিজবিলাক আমি এই চেপ্টাৰটোত, এই অধ্যায়টোত আমি জানিম। এতিয়া আমি আহোঁ প্ৰথম এচিড। প্ৰথম আমি আহোঁ এচিডলৈ। প্ৰথম কথা হৈছে কি, এচিড আমি সৰুৰ পৰাই জানো যিবিলাক বস্তুৰ সোৱাদ টেঙা, সেইবিলাক এচিড। অৰ্থাৎ নেমু টেঙা, টেঙা, তাত এচিড আছে। বিলাহী টেঙা, তাত এচিড আছে। তেতেলী টেঙা, তাত এচিড আছে। অৰ্থাৎ যিবিলাকৰ সোৱাদ টেঙা, সেইবিলাকক আমি এচিড হিচাপে শ্ৰেণীভুক্ত কৰোঁ। কিন্তু কথা হৈছে সকলোবোৰ এচিড, আমি আমাৰ পৃথিৱীত যিমানবোৰ এচিড আছে, সেই এচিডবোৰ আমি খাই পিনে বাৰু টেষ্ট কৰিব পাৰিমনে? তোমালোকে ভাবাচোন কথাটো। দুই ধৰণৰ আমি এচিড পাম। এটা প্ৰাকৃতিক এচিড, অৰ্থাৎ নেচাৰেল চ'ৰ্চৰ পৰা যিটো এচিড আমি পাওঁ, আৰু এটা আমাৰ সাংশ্লেষিক এচিড, যিটো লেবৰেটৰীত প্ৰডাকশ্যন হ'ব। এতিয়া কথাটো হৈছে কি, সকলোবিলাক এচিড আমি খাইটো টেষ্ট কৰিব নোৱাৰোঁ। বোলে এইটো খাই চাইছোঁ, টেঙা টেঙা লাগিছে, এইটো এচিড। তো আমি জানো কিছুমান এচিডে আমাৰ অপকাৰ সাধন কৰে। তো সেইবাবে এচিড চিনাক্ত কৰিবলৈ আমাৰ হাতত এটা ৰাসায়নিক প্ৰপাৰ্টি আছে, আৰু সেই ৰাসায়নিক প্ৰপাৰ্টিৰ সহায়তে আমি এচিড চিনাক্ত কৰিম। এতিয়া আমি আহোঁ সেই ৰাসায়নিক প্ৰপাৰ্টিটো কি। এতিয়া কৈছে যে যিবোৰ পদাৰ্থই জলীয় দ্ৰৱত বা পানীত আয়নিত হৈ এইচ পজিটিভ আয়ন মুক্ত কৰে, সেইবোৰক আমি এচিড হিচাপে শ্ৰেণীভুক্ত কৰোঁ। কথাষাৰ এনেকুৱা। এতিয়া চোৱা, মই দুটামান এচিডৰ নাম লিখিছোঁ। তোমালোকে সাধাৰণতে এই এচিডকেইটাৰ নাম পাই আহিছা। হাইড্ৰক্লৰিক এচিড, এইটো আমি হাইড্ৰ'জেন ক্ল'ৰাইড বুলি ক'ব পাৰোঁ। হাইড্ৰ'জেন আৰু ক্লৰিনৰ এইটো এটা যৌগ, হাইড্ৰক্লৰিক এচিড। ঠিক আছে। আৰু এটা এচিড আছে H2SO4, ছালফিউৰিক এচিড। তাৰপিছত আছে আমাৰ HNO3, নাইট্ৰিক এচিড। আমি সাধাৰণতে এই হাইড্ৰক্লৰিক এচিড আৰু H2SO4, ছালফিউৰিক এচিড, এই দুটাৰ লগত আমি সাধাৰণতে বেছিকৈ ডিল কৰিম। ইয়াতে HNO3ৰ লগত বেছি ডিল নকৰোঁ, তাৰ কাৰণ আছে। এটা কথা হৈছে, আমি নাজানো, ধৰি লোৱা আমি নাজানো দিছ ইজ HCl, দিছ ইজ H2SO4, দিছ ইজ HNO3, হোৱাট এভাৰ ইট ইজ, এচিড অৰ বেছ আমি নাজানো। এচিড হয়নে নহয় আমি নাজানো। তো আমি ইহঁতক এচিড বুলি চিনাক্ত কৰিবলৈ আমাৰ হাতত কি উপায় আছে? আমিতো খাই টেষ্ট কৰিব নোৱাৰোঁ, মই কৈছোঁ অলৰেডি। এতিয়া তাৰ বাবে আমি কি কৰিম, টেষ্টটো চাবা। তো তাৰ বাবে আমি কি কৰিম, আমি এটা কি ল'ম, ঠিক আছে, আমি এটা টেষ্ট টিউব ল'লোঁ বা বিকাৰ ল'লোঁ। ঠিক আছে। তো বিকাৰত আমি পানী ল'লোঁ। ঠিক আছে। ইয়াত কি আছে, এইটো এটা বিকাৰ, তাৰপিছত এইটো এটা পানী। ঠিক আছে, পানী ল'লোঁ। তাত আমি HCl মিলাই দিলোঁ। ঠিক আছে, HCl মিলাই দিলোঁ। হ'ল, HCl আমি ইয়াত মিলাই দিলোঁ। এতিয়া তাৰ আগতে এটা কথা, মই বাকী দুটা মোহাৰি দিছোঁ। তাৰ আগতে এটা কথা যে এই যে HCl আছে, HCl কেনেদৰে গঠন হৈছে, H পজিটিভ আৰু Cl নিগেটিভ, ধনাত্মক আৰু ঋণাত্মক আয়ন, H পজিটিভ আৰু ঋণাত্মক আয়ন Cl নিগেটিভ পৰস্পৰ আকৰ্ষণ বলেৰে বান্ধ খাই HCl গঠন হৈছে। মানে H পজিটিভ আৰু Cl নিগেটিভৰ মাজত এটা আকৰ্ষণ বল আছে। যদি কোনোবাই কিবা প্ৰক্ৰিয়াৰ জৰিয়তে ইহঁতৰ মাজৰ যিটো আকৰ্ষণ বল এইচ পজিটিভ আৰু সিএল নেগেটিভৰ মাজৰ যিটো আকৰ্ষণ বল তাতকৈ বেছি বলেৰে যদি ইহঁতক এনেকৈ টানি নিয়ে ঠিক আছে তাতকৈ বেছি বলেৰে যদি ইহঁত দুটাক এনেকৈ আঁতৰাই নিব বিচাৰে তেন্তে ইহঁত কি হৈ যাব ইয়াতে এচিএল হৈ আছে আৰু ইহঁতে যিটো বলেৰে ইটোৱে সিটোক আকৰ্ষণ কৰি আছে তাতকৈ বেছি বলেৰে যদি কিবা প্ৰক্ৰিয়াৰ জৰিয়তে বল প্ৰয়োগ কৰিব পৰা যায় তেন্তে কি হৈ যাব এই এচিএল টো কি হলে বিভক্ত হৈ যাব এইচ পজিটিভ আৰু সিএল নেগেটিভলৈ বিভক্ত হৈ যাব কিয়নো এচিএল এইচ পজিটিভ আৰু সিএল নেগেটিভৰ দ্বাৰা গঠিত হৈছে এটা কথাটো হৈছে যেতিয়া মই এচিএল পানীত মিক্স আপ কৰি দিম কৰি দিয়াৰ লগে লগে পানীয়ে HCl হাইড্ৰক্লৰিক এচিডক বে বুলি কৈ দিছো HCl H পজিটিভ আৰু Cl নেগেটিভলৈ বিয়োজিত কৰি দিব এই যে H পজিটিভ আৰু Cl নেগেটিভলৈ বিয়োজিত কৰিছে আমি কেনেদৰে গম পাম আমি তো নেদেখো আয়ন আমি জানো এবিলাক বহুত ক্ষুদ্ৰাদি ক্ষুদ্ৰতম কণিকা আমি নেদেখো তাৰ বাবে আমি কি কৰিম এটা এৰেঞ্জমেন্ট কৰিম আমি কি কৰিম যে এই যিটো বিকাৰ আছে আমাৰ ঠিক আছে আমাৰ যিটো বিকাৰ আছে এই বিকাৰটোত আমি এটা ইলেক্ট্ৰিসিটিৰ কানেকশ্যন দি দিম বেটাৰী ইলেক্ট্ৰিসিটিৰ কথাটো মই ইয়াতে অকমান শৰ্টকে কম আমি ইলেক্ট্ৰিসিটি চেপ্টাৰটো পঢ়িবলৈ আছে ঠিক আছে এটো বেটাৰী এটো সুইচ দিলু ঠিক আছে ইয়াতে এটা বাল্ব দিলু এটো বাল্ব হয় বাল্ব দিলু বেটাৰী পজিটিভ মোৰটো আনি ইয়াত দি দিলু আৰু বেটাৰী এটো নেগেটিভ মোৰ চাবি লগাই থৈছো এটো আনি পিনে মই বিকাৰৰ এটো মূৰত দি দিলো ঠিক আছে হল এতিয়া সোৱা বেটাৰীৰ পজিটিভ মোৰ আৰু বেটাৰী নেগেটিভ মোৰ কানেকশ্যন নাই আছে জান কানেকশ্যন নাই জয়েন হৈ থকা নাই তো বিদ্যুৎ তোমালকে সোৱা বিদ্যুতৰ কথাটো এনেকুৱা মই আগতে এবাৰ কৈছো বিদ্যুতৰ কথাটো এই যে আয়ন বিলাক আছে এটো পজিটিভ আয়ন এটো নেগেটিভ আয়ন ৰৈ আছে কোনো বিদ্যুতৰ সৃষ্টি নহয় যদি এনেকুৱা আয়ন এটাই গতি কৰিলে বিদ্যুতৰ সৃষ্টি হয় বিদ্যুৎ প্ৰবাহৰ সৃষ্টি হয় অৰ্থাৎ আধানৰ গতিয়ে বিদ্যুৎ প্ৰবাহৰ সৃষ্টি কৰে কেৱল এই থুলমূলকে এই কথাখাৰ জানি থোৱা এতিয়া মই পানীত HCl মিক্স কৰাৰ লগে লগে যদি ইয়াতে এই দ্ৰৱটোত H পজিটিভ Cl negative, H positive, Cl negative, এই বিলাক উৎপন্ন হৈছে তেন্তে ইয়াত আয়ন আছে অর্থাৎ মুক্তভাৱে ইয়াত আয়ন আছে ঠিক আছে আৰু আয়ন আছে বুলি আমি কেনেকৈ গম পাম ইয়াত এটো ওটা মিক্স কৰাৰ আগতে কোনো আয়ন নাই পানীৰ সংকেত H2O ইয়াত কোনো আয়ন নাই ঠিক আছে এটো এটা যৌগ HCl এটো এটা যৌগ হাইড্রোজেন ক্লোরাইড ইয়াতো কোনো আয়ন নাই যদি ইহঁতৰ মাজৰ আকৰ্ষণ বলটো ভাঙি যায় তেতিয়াহে আয়ন উৎপন্ন হ'ব H আৰু Cl ৰ মাজৰ আকৰ্ষণ বলটো তো ইয়াত আয়ন উৎপন্ন হৈছে বুলি আমি কেনে ধৰে গম পাম তো এতিয়া কি কৰিম মই এই কানেকশ্যনটো যেটু কৰিলো ঠিক আছে কানেকশ্যনটো কৰাৰ লগে লগে সুইচটো অন কৰি দিলো অন কৰিলে যদি বাল্বটো জ্বলে তেতিয়া মই গম পাম যে ইয়াত এইডাল কানেক্ট হৈ থকা নাই যদিও বেটাৰী পজিটিভ আৰু নেগেটিভ মোৰ দুটা কানেক্ট হৈ থকা নাই যদিও এই পানীখিনিয়ে বিদ্যুৎ প্ৰবাহ সৃষ্টি কৰিছে অৰ্থাৎ এই যে যেটু ইয়াত যিখিনি দ্ৰৱ আছে সেই দ্ৰৱখিনিয়ে বিদ্যুৎ প্ৰবাহৰ সৃষ্টি কৰিছে আৰু বিদ্যুৎ প্ৰবাহৰ সৃষ্টি কোনে কৰিব পাৰে আয়নে কৰিব পাৰে লাইটটো জ্বলিলে আমি গম পাম যে তাত H পজিটিভ উৎপন্ন হৈছে যদি লাইটটো নজলে আমি গম পাম ইয়াত আয়ন সৃষ্টি নাই হোৱা অৰ্থাৎ H পজিটিভ বা Cl নেগেটিভ উৎপন্ন হোৱা নাই এতিয়া আমি আহো এসিডৰ কথালৈ এতিয়া আমি এই কথাটোনো আমি কিয় পঢ়িলো কথাটো হৈছে এই কথাখাৰনো আমি কিয় পঢ়িলো ঠিক আছে এতিয়া কৈছে HCl লগত মই পানী দি দিলো ঠিক আছে যদি এই পদাৰ্থটোৱে পানীত আয়নিত হৈ H পজিটিভ আয়ন উৎপন্ন কৰে অৰ্থাৎ হাইড্রোজেন আয়ন तेंते इयाक आमी एसिड हिसाबे श्रेणीभुक्त करिम। तार पिछत ए जितु एच पजिटिव धरि लवा एतो बिकार ठीक आछे पानी पानीर लगत मैं एतो एखिनि इयात आछे पानी H2O इयात मैं दिलु HCl ठीक आछे पानीत HCl दि दियार लगे लगे HCl कि होले परिवर्तन हो गेल H पजिटिव आरो Cl नेगेटिव ठीक है সেইভাবে HCl ক আমি এসিড হিসাবে শ্রেণীভুক্ত করিছো। এটা কথা হল এই যে ইয়াতো অসংখ্য H পজিটিভ এই পানিখিনিৰ অসংখ্য H পজিটিভ আয়ন উৎপন্ন হৈছে অসংখ্য এই H পজিটিভ আয়ন বিলাকে পানীৰ সংস্পৰ্শটো কন্টিনিউয়াছলি পাই আছে সেইভাবে এই H পজিটিভ আয়নটো এই পানীত H পজিটিভ হিসাবে থাকিব নোৱাৰে। এই এটা H পজিটিভ আয়নে অসংখ্য হাজার হাজার কোটি H পজিটিভ আয়ন উৎপন্ন হ'ব। ইয়াত এটা H পজিটিভ আয়নে এটা পানীৰ অণু অসংখ্য থাকিব। হাফ লিটাৰ পানীত পানীৰ অণু কিমান থাকিব আমি গণনা কৰি শেষ কৰিব নোৱাৰো। এটা H পজিটিভ আয়নে এটা পানীৰ অণুৰ সৈতে লগ লাগি H3O পজিটিভ অৰ্থাৎ এটো কয় হাইড্ৰনিয়াম আয়ন H3O পজিটিভ আয়ন উৎপন্ন কৰিব। এতিয়া কথাটো হৈছে যিবোৰ পদাৰ্থই জলীয় দ্ৰৱ বুলি কৈছো জলীয় দ্ৰৱ কি কাৰণে জলীয় দ্ৰৱ কাৰণ পানীত মই HCl মিক্স কৰিছো। আমি প্ৰথম চেপ্টাৰতে পঢ়িছো যে মই যদি পানীত কিবা এটা পদাৰ্থ মিক্সিং কৰো হেতু হ'ব সেই পদাৰ্থটোৰ জলীয় দ্ৰৱ। তো সেইকাৰণে যদি কোনো এটা পদাৰ্থ জলীয় দ্ৰৱত অৰ্থাৎ পানীত মিক্স কৰাৰ লগে লগে জলীয় দ্ৰৱত আয়নিত হয় আয়নিত হোৱা মানে কি আয়ন উৎপন্ন হয় আয়নিত হৈ যদি H পজিটিভ আয়ন বা H3O পজিটিভ আয়ন অৰ্থাৎ হাইড্ৰনিয়াম আয়ন উৎপন্ন কৰে সেইবোৰ পদাৰ্থক আমি কম এচিড সেইবোৰ পদাৰ্থক কি কম আমি এচিড। এতিয়া চোৱা মানে এচিডে H পজিটিভ আয়ন উৎপন্ন কৰিব পাৰিব লাগিব এচিডে H পজিটিভ আয়ন উৎপন্ন কৰিব পাৰিব লাগিব জলীয় দ্ৰৱত আয়নিত হয়। এটা কথাটো হৈছে আমি এচিড নহয় বুলি ডাইৰেক্টলি কৈ দিব পাৰিম পদাৰ্থ এটাৰ সংকেতটো দেখি আমি কৈ দিব পাৰিম যে ই এচিড নহয়। কিন্তু যদি আমাৰ ডাউট আহে যে ই এচিড হ'বও পাৰে ইট মে বি এচিড তেতিয়া আমি টেষ্ট কৰিব লাগিব কনফাৰ্মেশ্যনৰ বাবে আমি টেষ্ট কৰিব লাগিব। এতিয়া এচিড নহয় বুলি কেনেকৈ গম পাম চাবা দেই সকলো বিষয়ৰ সম্পূৰ্ণ ভিডিঅ আৰু প্ৰশ্ন উত্তৰ নোটছ আদি পাবৰ বাবে প্লে ষ্ট'ৰৰ পৰা এতিয়াই জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰক।